নমস্কাৰ, আপোনালোকে চাই আছে মমিজ কিচেন 14 আৰু মই পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ভোগালী বিহু উপলক্ষে আজি এটি পিঠাৰ ৰেচিপি মই আপোনালোকলৈ আগবঢ়াইছোঁ। আজিৰ ৰেচিপিটো হ'ল তেল পিঠাৰ ৰেচিপি। তেল পিঠানো কেনেকৈ অতি সহজ পদ্ধতিৰে কম সময়তে টেষ্টিকৈ ঘৰতে বনাব পাৰি তাকে মই আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ গৈ আছোঁ। ভিডিঅ'টো যদি ভাল লাগে প্লিজ এটা লাইক কৰি দিব, সকলোলৈকে শ্বেয়াৰ কৰি দিব আৰু নতুন নতুন ৰেচিপিৰ কাৰণে মমিজ কিচেন 14 সাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব। ধন্যবাদ। তেল পিঠা বনাবলৈ খুবেই সহজ। ইয়াৰ কাৰণে মই প্ৰায় একাপ গুড় সৰু সৰুকৈ কাটি লৈ চচপেনত দি তাত মই প্ৰায় আধা কাপ পানী দি গুড়খিনি ভালদৰে গলাই লৈছোঁ। এতিয়া মই প্ৰায় 2 কাপ পিঠাগুড়ি লৈ তাত 2 পৰা 3 চামুচ ময়দা দি লৈছোঁ। সোৱাদৰ কাৰণে মই এচিকুট নিমখো দিছোঁ। এতিয়া গলাই থোৱা গুড়খিনি মই ভালদৰে এখন চেকনিৰে চেকি লৈ পিঠাগুড়িখিনিত মিহলি কৰি ল'ম। মিশ্ৰণখিনি বেছি ডাঠ হৈ আছে কাৰণে মই ইয়াতে অকণমান পানী এড কৰি দিছোঁ। পিঠাগুড়িৰ মিশ্ৰণখিনি বেছি ডাঠো হ'ব নালাগিব আৰু বেছি পনীয়াও হ'ব নালাগিব। এতিয়া মই গেছটো জ্বলাই তাত কেৰাহীটো পাতি লৈ প্ৰয়োজন অনুসৰি ৰিফাইণ্ড অইল দি লৈছোঁ। তেল ভালদৰে গৰম হৈছেনে চাবলৈ মই অকণমান পিঠাগুড়ি এনেকৈ তেলত দি চাইছোঁ। পিঠাগুড়িখিনি যদি ওপৰলৈ উপঙি আহে তেন্তে গম পোৱা যায় যে তেলখিনি ভালদৰে গৰম হৈছে। এতিয়া এখন গোল হেতাৰে মই পিঠাগুড়িখিনি এনেকৈ গৰম তেলত অলপ অলপকৈ দি লৈছোঁ। তেলখিনি মিডিয়াম গৰম হ'ব লাগিব, বেছি গৰম হ'লে পিঠাখিনি জ্বলি যাব পাৰে। মাজে মাজে এখন হেতাৰ সহায়ত পিঠাখন অকণমান লৰাই থাকিব লাগিব। এনেদৰে অকণমান পিঠাখন লৰাই থকাৰ পিছত দেখিব যে লাহে লাহে পিঠাখন ফুলি আহিবলৈ ধৰিছে। পিঠাখন ফুলি অহাৰ পিছত লাহেকৈ ওলটাই দিব যাতে আনটো পিঠিও পিঠাখনৰ ভালদৰে ফ্ৰাই হৈ যায়। এয়া চাওক, ইমান কম সময়তে অতি সহজতে তেল পিঠা ৰেডি হৈ গৈছে। মই প্লেট এখনৰ ওপৰত টিচু এখন দি লৈছোঁ আৰু তাতে মই তেল পিঠাখিনি উলিয়াই লৈছোঁ যাতে পিঠাত ৰৈ যোৱা তেলখিনি টিচুখনে শুহি লয়। এনেদৰে একে পদ্ধতিৰে মই গোটেইকেইখন পিঠা বনাই লৈছোঁ। কোনে কোনে মোৰ দৰে এনেকৈ ভোগালী বিহু তেল পিঠা বনাইছে কমেণ্ট কৰিবলৈ নেপাহৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।